काजिरंगार एजन ब्यतिक्रमी शिक्षक करुणाकालर माजतो जेन पाहरिब परा नाय विद्यालय खन काजिरंगार डेरिंग बागिचा प्राथमिक विद्यालय प्रधान शिक्षक जतीन बरदलै प्रतिदिने आहे स्कूललै দেশত দ্রুতগতি বৃদ্ধি পোৱা কোভিড মহামাৰীৰ ফলত বন্ধ হৈ পৰা বিদ্যালয়সমূহত এতিয়া নাই শিক্ষক আৰু ছাত্ৰ-ছাত্ৰী কোভিডৰ আতংকত সকলো এতিয়া গৃহবন্দী কিন্তু সকলোফালে বন্ধৰ পাছতো বিদ্যালয়খনত থকা ফুলনি ফলমূলৰ বাগিচা বনৌষধি গছ-গছনি প্ৰতিপালনৰ লগতে বিদ্যালয়খনত আশ্ৰয় লোৱা কেইটামান চৰাই প্ৰতিপাল কৰাৰ বাবে যতীন বৰদলৈ দৈনিক আহে বিদ্যালয়লৈ শতাধিক ছাত্ৰ ছাত্ৰীৰে ভৰি থকা বিদ্যালয়খনত বৰ্তমান ছাত্ৰ ছাত্ৰী নাই যদিও প্ৰধান শিক্ষকগৰাকীৰ ব্যতিক্ৰমী প্ৰচেষ্টাক এতিয়া শলাগ লৈছে সকলোৱে আচলতে এই স্কুলখন নিজৰ ঘৰ বুলি ভাবোঁ মোৰ যেনেকৈ এখন ঘৰ আছে এই স্কুলখনো মোৰ নিজৰ ঘৰ কাৰণ ইয়াতে এটা সেউজ পৰিৱেশৰ মাজত এই বিদ্যালয়খন অৱস্থিত আপোনালোকে দেখিছে আমাৰ স্কুলৰ পিছফালে এখন বাগান চাহ বাগিচা আছে তাৰ মাজতে এই চাহ বাগিচাৰ মাজতে আমাৰ এই বিদ্যালয়খন বিদ্যালয়খন মোৰ অন্তৰৰ মাজত সোমোৱাই লৈছোঁ বিদ্যালয়খন মোৰ প্ৰতিটো মুহূৰ্তত মই বিদ্যালয়খনৰ সপোন দেখি থাকোঁ আৰু সেই সপোনবিলাক মোৰ জীৱনত বাস্তৱত ৰূপায়িত হৈছে আৰু বিদ্যালয়ত কমেও গোটেই স্কুল চাৰিওফালে এশৰ ওপৰত গছ গছনি আছে বিদ্যালয়ত আমাৰ ফল মূলৰ বাগিচা আছে ফল মূল যথেষ্ট লাগিছে আৰু সেই ফল মূলবিলাকত ছাত্ৰ ছাত্ৰীহঁতে খাবলৈ পায় আৰু ঘাঁহৰ বাগিচা আছে আপোনালোকে দেখিছে আৰু গছ গছনিবিলাকত আমি প্ৰকৃতিক জীয়াই ৰখাটো আমাৰ অত্যন্ত প্ৰয়োজনীয় কথা এতিয়া এটা বস্তু অভাৱ হৈছে অক্সিজেন এই অক্সিজেনৰ অভাৱৰ বাবে আমি যদি গছ গছনিক আমি এই মানৱৰূপী জীৱনটোৱে যদি আমি গছ গছনিৰ প্ৰতি আন্তৰিকতা মৰম আমি জীয়াই ৰাখিব নোৱাৰোঁ তেতিয়াহ'লে এই পৃথিৱীত আমাৰ অক্সিজেনৰ আৰু অভাৱ হ'ব সেইকাৰণে আমাৰ এই বিদ্যালয়ত আমাৰ সম্পূৰ্ণ গছ গছনি আমাৰ যথেষ্ট আছে আৰু তাৰ যোগেদি আৰু মানুহৰ উপকাৰ হৈছে এই অক্সিজেন আমি অক্সিজেনটো ক'ৰ পৰা পাইছোঁ আমাৰ গছ গছনিৰ পৰা পাইছোঁ সেইকাৰণে আমি সেই গছ গছনি ফুল আমাৰ ফুলৰ যথেষ্ট আপোনালোকে দেখিছে এই ফুলনিটো আমি টাবৰ ফুলবিলাক যাতে মৰি নাযায় সেইকাৰণে বিদ্যালয়লৈ সদায় আহোঁ ফুলনিত পানী দিওঁ টাবত পানী দিওঁ আৰু চৰাই চিৰিকটিৰ বাবে আমি সংৰক্ষণ কৰি ৰাখিছোঁ এটা শালিকা সংৰক্ষণ ঘৰ চিৰিকা সংৰক্ষণ ইয়াৰ ব্যৱস্থাও স্কুলত কৰি দিয়া হৈছে ইতিমধ্যে শালিকাই কালি যোৱাকালি চাৰিটা পোৱালিও দিছে আৰু সেই শালিকাকেইটাক খাবৰ বাবেও মই প্ৰতিদিনাখনে বিস্কুট আনো আৰু বিস্কুট আনি তাত শালিকা চৰাই খাবলৈ দিওঁ আৰু সেই খাদ্য পোৱালিক খুৱায় সকলো ধৰণৰ অত্যাৱশ্যকীয় সামগ্ৰী সুলভ মূল্যত ক্ৰয় কৰিবলৈ আহক বোকাখাট জেডিএছ মহাবিদ্যালয় সমীপৰ গোস্বামী ট্ৰেডাৰ্ছলৈ গোস্বামী ট্ৰেডাৰ্ছ যোগাযোগ কৰক 9678295217 আৰু 7098603199 নম্বৰত Kajiranga. For assistance and bookings, talk to 888-8888.